অসমৰ চাহ শিল্পত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ যথেষ্ট অৱদান আছে আমাৰ অসম ৰাজ্যত উৎপাদিত চাহৰ পঞ্চাছ শতাংশতকৈও অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাতৰ দ্বাৰা তৈয়াৰী হয় আৰু অসমৰ চাহে বিশ্ব বজাৰত এটা খুব ভাল মৰ্যাদাসম্পন্ন মানদণ্ডৰে যথেষ্ট গুৰুত্বপূৰ্ণ স্থান লাভ কৰি আহিছে এটা অতি খবৰ এটা পৰিতাপৰ খবৰ এটা আহিছে যে বিভিন্ন বদলি ফেক্টৰীসমূহত যি চাহ প্ৰস্তুত হয় সেই চাহ প্ৰস্তুত যি ৰিপৰ্ট সেই ৰিপৰ্টত কিছু কেমিকেল যি কেমিকেল আমাৰ স্বাস্থ্যৰ কাৰণে অপকাৰী তেনেকুৱা ধৰণৰ কিছু ৰিপৰ্টৰ উপস্থিতি প্ৰমাণ পোৱাৰ পৰিপ্ৰেক্ষিতত কিছু বায়াৰে যিবিলাক বৃহৎ যিবিলাক বায়াৰ ক্ৰেতা তেওঁলোকে চাহ বৰ্ডক এই বিষয়ত ভাল চাহ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত আহ্বান জনাইছে বুলি মই গম পাইছোঁ আৰু সেইকাৰণে চাহ বৰ্ডেও যাতে ভাল চাহ প্ৰস্তুত কৰিব পৰা যায় তাৰ কাৰণে এটা এছ অ' পি ইতিমধ্যেই আমাৰ সকলো চাহ বাগিচা কৰ্তৃপক্ষ বটলি ফেক্টৰীসকললৈ প্ৰেৰণ কৰিছে আৰু সেই এছ অ' পি অনুসৰিয়েই উন্নত মানদণ্ডৰ চাহ প্ৰস্তুত কৰিবৰ কাৰণে বিশেষভাৱে যিসকল বটলি ফেক্টৰী তেখেতসকলে উদ্যোগ গ্ৰহণ কৰিছে আৰু মই ভাবোঁ এই ক্ষেত্ৰত আমি এৱাৰনেছৰ প্ৰয়োজন আছে যাতে কীটনাশক যিসমূহ দ্ৰব্য আমি চাহ গছত ব্যৱহাৰ কৰোঁ সেই কীটনাশক দ্ৰব্য স্বাস্থ্য হানিকৰক দ্ৰব্য যাতে আমি ব্যৱহাৰ নকৰোঁ তাৰ কাৰণে সচেতন সচেতনতা আমি অৱলম্বন কৰিব লাগে আৰু আপুনি যিটো এক তাৰিখৰ পৰা বদলিফ ফেক্টৰী কেঁচাপাত লোৱা এটা কথা কৈছে মই নিজে যোৱা পৰহি দিনাখন অল আছাম বদলিফ মেনুফেক্সাৰিং অ'নাৰ্ছ এছ'চিয়েচনৰ লগত সভাত মিলিত হৈছোঁ আৰু ইতিমধ্যে মই চাহ ব'ৰ্ডৰ চেয়াৰমেনৰ লগত কথা পাতিছোঁ অসমৰ মুখ্য সচিবক ইতিমধ্যে আমি নিৰ্দেশ দিছোঁ যাতে আমাৰ এই গোটেই ব্যৱস্থাখিনি কৰি তোলাৰ ক্ষেত্ৰত টি বোৰ্ডে যাতে উদ্যোগ গ্ৰহণ কৰে কাৰণ পোনপটীয়াভাৱে আমি যদিওবা উদ্যোগ বাণিজ্য বিভাগে চাহ বাগিচাসমূহ আমি চাওঁ কিন্তু মূলতঃ নিয়ন্ত্ৰণ কৰে গোটেই কথা বতৰাবিলাক টি ব'ৰ্ডে গতিকে টি বোৰ্ডৰ এছ অ' পি টি বোৰ্ডৰ নীতি নিয়মসমূহ পালন কৰিবৰ কাৰণে ভৱিষ্যতৰ দিনত আমাৰ যিখিনি কৰণীয় আছে সকলোৱে মিলি আমি কৰিব লাগিব ক্ষুদ্ৰ চাহ খেতিয়কসকলেও কৰিব লাগিব বদলি ফেক্টৰীসকলেও কৰিব লাগিব ডাঙৰ চাহ বাগিচাসমূহেও কৰিব লাগিব যাতে আমাৰ চাহৰ যি দুশ বছৰীয়া যি ইতিহাস ইতিহাস কোনো কাৰণতে মান নহয় আৰু আমাৰ এই জয়যাত্ৰা যাতে অব্যাহত থাকে তাৰ কাৰণে আমি উদ্যোগ সকলোৱে গ্ৰহণ কৰিব লাগিব